ৱেলকাম টু মেনিফেষ্ট লাৰ্ণিং আজিৰে ছেশ্বনটোত ইণ্ডিয়ান হিষ্ট্ৰীৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন আলোচনা কৰিম যিবোৰ কুৱেশ্যন অলৰেডি বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত আগতে অহা দেখা গৈছে গতিকে আপোনালোকৰ যিটো আগন্তুক যিবোৰ এক্সাম আছে অসম পুলিচ ছাব ইনস্পেক্টৰ এ বি ইউ পি কনষ্টেবল বা আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টটো বা আই পি এছ চি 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 ফিলিমছ আহি আছে তাৰ কাৰণে সহায়ক হ'ব নাইবা ষ্টেট গভৰ্ণমেণ্ট হওক বা চেণ্ট্ৰেল গভমেণ্টে হওক অন্যান্য সকলো ধৰণৰ কম্পিটেটিভ এক্সামৰ কাৰণে সহায়ক হ'ব ইণ্ডিয়ান হিষ্ট্ৰেট এটা গুৰুত্বপূৰ্ণ টপিক হয় যিকোনো কম্পিটিটিভ এক্সামত ইয়াৰ পৰা কুৱেশ্যন দেখা যায় আজিৰ এই চেশ্যনটোত যিখিনি কুৱেশ্যন আলোচনা কৰিম সেই কুৱেশ্যনসমূহ ৰিপিটেড কুৱেশ্যন হয় গতিকে আগন্তুক যিবোৰ এক্সাম আছে তাৰ কাৰণেও এইবোৰ কুৱেশ্যন আহিব বুলি আশা কৰিব পাৰি গতিকে সেয়েহে মই কুৱেশ্যনসমূহ লৈছোঁ গতিকে আজি এই ছেশ্যনটো আৰম্ভ কৰিব অলপ আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল হু ৱাজ দ্য ফাৰ্ষ্ট ৱেন প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ভাৰতৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী কোন আছিল সেইটো সুধিছে অপশ্যন এ প্ৰতিমা বেবী অপশ্যন বি এনিভেশ্যন অপশ্যন চি কিৰণ বেদী আৰু অপশ্যন ডি দি আছে ইন্দিৰা গান্ধী গতিকে ভাৰতবৰ্ষৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী আছিল অপশ্যন নম্বৰ আপোনাৰ দি আছে ইন্দিৰা গান্ধী ইন্দিৰা গান্ধী আছিল প্ৰথমগৰাকী মহিলা যিয়ে প্ৰাইম মিনিষ্টাৰ হ'বলৈ সক্ষম হৈছিল পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু বিকাম চিফ জাষ্টিছ অফ এনি হাই ক'ৰ্ট অফ এ ষ্টেট ভাৰতবৰ্ষৰ যিকোনো এখন ষ্টেটৰ হাই কৰ্টৰ চীফ জাষ্টিছ হ'বলৈ সক্ষম হোৱা প্ৰথমগৰাকী মহিলা কোন আছিল সেইটো সুধিছে অপশ্যন এ বিজয়লক্ষ্মী পণ্ডিত অপশ্যন বি লীলা চেঠ অপশ্যন চি চানু দেৱী আৰু অপশ্যন হৈছে কৰ্ণম মালেশ্বৰী গতিকে অপশ্যন বি টি বাৰ কুদ্ৰত্ত লীলা চেঠ এই লীলা চেঠহে আছিল প্ৰথমগৰাকী মহিলা যিয়ে ভাৰতবৰ্ষৰ যিকোনো এখন ৰাজ্যৰ হাই কৰ্টৰ চীফ জাষ্টিছ হ'বলৈ সক্ষম হৈছিল পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল এক্ট্ৰেছ নমিনেটেড ফৰ দ্যা ৰাজ্যসভা ৰাজ্যসভাৰ বাবে মনোনীত হোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা অভিনেত্ৰী কোন আছিল সেইটো সুধিছে অপশ্যন এ ৰীণা কৌশল অপশ্যন বি অমৃত প্ৰীতম অপশ্যন চি না নাৰ্গিছ দত্ত আৰু অপশ্যন ডি আছে দেৱিকা ৰাণী গতিকে অপশ্যন চাৰিটাৰ ভিতৰত অপশ্যন চি যি যি দি আছে নাৰ্গিছ এই নাৰ্গিছে আছিল প্ৰথমগৰাকী এক্ট্ৰেছ যিয়ে ৰাজ্যসভালৈ নমিনেটেড হৈছিল পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ফিমেল টু উইন অলিম্পিক মেডেল টুৱাইজ দুটা কনজিকিউটিভ টাৰ্মত অলিম্পিকৰ মেডেল পাবলৈ সক্ষম প্ৰথমগৰাকী ভাৰতীয় মহিলা খেলুৱৈ উপ সেইটো সুধিছে অপশ্যন এ পি ভি সিন্ধু অপশ্যন বি মিথালী ৰাজ অপশ্যন চি দীপা কৰ্মকাৰ আৰু অপশ্যন ডি দি আছে পি টি ঊষা গতিকে অপশ্যন নম্বৰ এ যিটো দি আছে পি ভি সিন্ধু এই পি ভি সিন্ধুৱে দুটা কনজিকিউটিভ টাৰ্মত একেলগে অলিম্পিকত মেডেল পাবলৈ সক্ষম হৈছিল গতিকে অপশ্যন এটো হ'ব সুদ্ধত্তৰ নেক্সট হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল টু ৰিচ এণ্টাৰ্কটিকা এণ্টাৰ্টিকাত উপস্থিত হোৱা প্ৰথমগৰাকী মহিলা কোন আছিল সেইটো সুধিছে অপশ্যন এ মেয়াৰ মছ অপশ্যন বি দেৱিকা ৰাণী অপশ্যন চি প্ৰতিমা পুৰী আৰু অপশ্যন ডি দি আছে দীপা কৰ্মকৰ গতিকে এণ্টাৰ্কিকাত উপস্থিত হ'বলৈ সক্ষম হ'ব প্ৰথমগৰাকী মহিলা আছিল অপশ্যন নম্বৰ এই যিটো দি আছে মেয়াৰ মষ্ট সেইটো হ'ব শুদ্ধ উত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ফিমেল টু গেট মেডেল ইন অলিম্পিক গেমছ অলিম্পিক খেলত পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল সেইটো সুধিছে ইয়াৰে আগত যে কনজিভেটিভ দুটা টাৰ্মত মানে দুবাৰ একেলগে অলিম্পিকত মেডেল কোনে পাইছিলে সেইটো কুৱেশ্যন আগৰ কুৱেশ্যনটো আছিল গতিকে এইবাৰ সুধিছে যে অলিম্পিকত প্ৰথম মডেল পাবলৈ সক্ষম হোৱা প্ৰথম মহিলা কোন আছিল সেইটো সুধিছে অপশ্যন এ কৰ্ণৱ মালেশ্বৰী অপশ্যন বি লাভলীনা বৰগুৱাই অপশ্যন চি কমলজিৎ চান্দু আৰু অপশ্যন ডি আছে কামিনী ৰয় গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এই যিটো দি আছে কৰ্ণৱ মালেশ্বৰী এই কৰ্ণৱ মালেশ্বৰীয়ে পোন প্ৰথমবাৰৰ বাবে অলিম্পিকত মেডেল পাবলৈ সক্ষম হৈছিল নেক্সট হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন অস্কাৰ এৱাৰ্ড অস্কাৰ বঁটা পাবলৈ সক্ষম প্ৰথমগৰাকী ভাৰতীয় কোন আছিল অপশ্যন এ চুৰ্কেশা শংকৰ যাদৱ অপশ্বন বি ভানুৱাথিয়া অপশ্যন চি ৰামা দেৱী আৰু অপশ্যন ডি আছে নাৰ্গিছ গতিকে অস্কাৰ বঁটা পাবলৈ সক্ষম প্ৰথমগৰাকী এইটো মহিলাৰ কথা সুধিছে গতিকে ইয়াৰ শুদ্ধ উত্তৰ আৰু অপশ্যন অপশ্যন বি ভানু আঠিয়া হ'ব ইয়াৰ শুদ্ধ উত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ এ ফাৰ্ষ্ট ফিমেল ড্ৰাইভাৰ ইন ইণ্ডিয়ান ৰেলৱে ভাৰতীয় ৰেলৱেৰ প্ৰথম মহিলা চালক পঢ়াচিত সেইটো সুধিছে অপশ্যন এ সুৰেশা শংকৰ যাদৱ অপশ্যন বি ভানু আঠিয়া অপশ্যন চি ৰমা দেৱী আৰু অপশ্যন ডি আছে নাৰ্গিছ গতিকে আৰু শুদ্ধ উত্তৰ বা অপশ্যন নম্বৰ এই যি আছে সুৰেক্ষা শংকৰ যাদৱ এই সুৰেক্ষা শংকৰ যাদৱে আছে প্ৰথমগৰাকীয়ে ভাৰতীয় মহিলা ৰেলৱে চালক গতিকে অপশ্যন এ হ'ব সোতৰ উত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু উইন দ্য বুকাৰ প্ৰাইজ বুকাৰ বঁটা পাবলৈ সক্ষম হোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল সেইটো সুধিছে অপশ্যন এ অৰুণ দ্যোতি ৰয় অপশ্যন বি মেৰিয়া কুমাৰ অপশ্যন চি আন্না জৰ্জ আৰু অপশ্যন ডি আছে বোলা চৌধুৰী গতিকে সুন্দৰ উত্তৰ হ'ব অপশ্যন নম্বৰ এই যি যি আছে অৰুণ জ্যোতি ৰয় এই অৰুণ জ্যোতি ৰয়ে পোনপ্ৰথমবাৰৰ বাবে বুকাৰ প্ৰাইজ পাবলৈ সক্ষম হৈছিল আৰু যিটো প্ৰথম ভাৰতীয় মহিলা আছিল পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন লোকসভা স্পীকাৰ ভাৰত প্ৰথম ভাৰতীয় মহিলা কোন আছিল যে লোকসভাৰ বক্তা আছিল অপশ্যন চে মীৰা কুমাৰ অপশ্যন বি ভায়লেট আলভা অপশ্যন চি ৰাধাভাই সুবৰ্ায়ন আৰু অপশ্যন ডি আছিল নাৰ্গিছ গতিকে ইয়াৰ ক্ষুদ্ৰ উত্তৰ বা অপশ্যন নম্বৰ এই যিটো দি আছিল মীৰা কুমাৰ মীৰা কুমাৰী আছিল প্ৰথমগৰাকী লোকসভা স্পীকাৰ যিগৰাকী প্ৰথম মহিলা আছিল নেক্সট হু ওয়াজ দ্য ফার্স্ট উমেন আই এ এস অফিসার ইন ইন্ডিয়া ভারতবর্ষর প্রথম মহিলা আই এ এস অফিসার কোন আছে সেটি সুধিছে অপশন চারিটা দিয়ে আছে অপশন এ আন্না রাজন মালোত্রা অপশন বি ভায়োলেট আলভা অপশন সি রাধাবাই সুব্রায়ন আর অপশন ডি ডি আছে নার্গিস গতি এর শুদ্ধ উত্তর হব অপশন এটি আন্না রাজন মালোত্রা তে আছিল প্রথমগারি মহিলা এ আইএএস অফিসার হয়েছিল ভারতবর্ষ হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু গ' ইন টু স্পেচ মহাকাশলৈ যোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল সেইটো সুধিছে অপশ্যন এ কল্পনা চাওলা অপশ্যন বি প্ৰতিমা পুৰী অপশ্যন চি নীলিমা ঘোষ আৰু অপশ্যন ডি দি আছে দেৱিকা ৰাণী গতিকে অপশ্যন চাৰিটাৰ ভিতৰত অপশ্যন নম্বৰ এইট যিটো দি আছে কল্পনা চাওলা কল্পনা চাওলা আছিল প্ৰথমগৰাকী ভাৰতীয় মহিলা যিয়ে মহাকাশলৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান মেইল পাৰ্চন টু গ' ইন টু স্পেচ মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় পুৰুষ কোন আছিল সেইটো উঠিছে অপশ্যন এ ৰাকেশ শৰ্মা অপশ্যন বি কে এম কাৰিয়াপ্পা অপশ্যন চি ভেলেণ্টিনা তেৰিছ কোবা আৰু অপশ্যন ডি আছে মিৰি চেন প্ৰক্ৰিয়াৰ শুদ্ধত্তৰ অপশ্যন নম্বৰ এ যিটো দি আছিল ৰাকেশ শৰ্মা এই ৰাকেশ শৰ্মা আছিল প্ৰথমজন ব্যক্তি অৰ্থাৎ পুৰুষ যিয়ে মহাকাশলৈ যাবলৈ সক্ষম হৈছিল আৰু মহিলাবিলাকলৈ কল্পনা চলোৱাৰ কথাই কোৱা পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট এডুকেশ্যন মিনিষ্টাৰ অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া স্বাধীন ভাৰতৰ প্ৰথমগৰাকী শিক্ষামন্ত্ৰী কোন আছিল সেইটো সুধিছে অপশ্যন এ বৈদ্যনাথ নাথ অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ অপশ্যন চি জৱাহৰলাল নেহেৰু আৰু অপশ্যন ডি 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 দি আছে মৌলানা আবুল কালাম আজাদ গতিকে স্বাধীন ভাৰতৰ প্ৰথমগৰাকী এডুকেশ্যন মিনিষ্টাৰ আছিল মৌলানা আবুল কালাম আজাদ গতিকে অপশ্যন ডিটো আইৰ শুদ্ধ উত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট এণ্ড লাষ্ট গৱৰ্ণৰ জেনেৰেল অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া স্বাধীন ভাৰতৰ প্ৰথম আৰু শেষৰজন গৱৰ্ণৰ জেনেৰেল কোন আছিল সেইটো সুধিছে অপশ্যন এ লৰ্ড কেনিং অপশ্যন বি চি ৰাজাগোপালাচাৰী অপশ্যন চি ৱাৰেণ হেষ্টিং আৰু অপশ্যন টি ডি আছে লৰ্ড উইলিয়াম বেণ্টিং গতিকে শুদ্ধ উত্তৰ বা অপশ্যন নম্বৰ চি যি টি আছে শ্ৰী ৰাজাগোপালাচাৰী এই চি ৰাজাগোপাল আচাৰী প্ৰথমগৰাকীয়াৰ শেষৰজন গৱৰ্ণৰ জেনেৰেল আছিল ভাৰতবৰ্ষত গতিকে ভিডিঅ'টো এইখিনি আছিল যদি ভাল লাগিছিল লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপৰিব ধন্যবাদ